নমস্কাৰ, মই আছিলোঁ বিনয় কাশ্যপ, প্ৰয়াগ এষ্ট্ৰলজি চলিউচন আৰু ৰিচাৰ্চ চেণ্টাৰলৈ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ। অনুসকল, যোৱা ভিডিঅ'ত আমি আলোচনা কৰিছিলোঁ সূৰ্য দেৱতাৰ প্ৰতিকাৰ কি কৰা উচিত। আহক আজি আমি শৃংখলা আগবঢ়াওঁ। আজি আমি আলোচনা কৰিম, যদি কোনো জাতক বা জাতিকাৰ কুণ্ডলীত মংগল দেৱতা নিৰ্বলী হৈ আছে, মানে নিৰ্বলী এটা দুটা চেঞ্চত হ'ব পাৰে, এটা গ্ৰহটোৰ বল কম আৰু এটা হ'ল গ্ৰহটো কুণ্ডলীখনৰ কাৰণে বেয়া। ঠিক আছে, এটা গ্ৰহটোৰ বল কম কিন্তু তেওঁ লগ্নৰ মিত্ৰ, সেই গ্ৰহটোক যদি বল দিয়া যায় তেনেহ'লে মংগলৰ যেতিয়া দশা অন্তৰ্দশা পৰিব জাতক বা জাতিকাই তাৰ পৰা ভাল ফল পাব। আনহাতে আৰু এটা হ'ল কি, যে মংগল কুণ্ডলীখনত আছে কিন্তু বলি, কিন্তু মংগল কুণ্ডলীখনৰ কাৰণে এটা মাৰক গ্ৰহ হয়, কাৰক গ্ৰহ নহয়। যদি কাৰক গ্ৰহ হয় বল কম, তেনেহ'লে আমি মংগলৰ প্ৰতিকাৰ বেলেগ হ'ব, আৰু যদি মাৰক গ্ৰহ হয় মংগল দেৱতা থাকে তেনেহ'লে মংগলৰ প্ৰতিকাৰ সম্পূৰ্ণ বেলেগ হ'ব। চাওক, তাৰ আগতে আমি জানিব লাগিব যে মংগলৰ মিত্ৰ লগ্ন কি কি হ'ব। ঠিক আছে, চাওক, মংগলৰ মেষ ৰাশি, বৃশ্চিক ৰাশি মংগলৰ নিজৰ ৰাশি। ঠিক আছে, যদি লগ্নত মেষ পোৱা বৃশ্চিক পৰে তেনেহ'লে মংগলৰ কাৰণে এইটো কাৰক গ্ৰহ হ'ব। তাৰ উপৰিও যদি বৃহস্পতি ৰাশি হয়, ধনু ৰাশি, মীন ৰাশি কাৰণেও মংগল দেৱতা কাৰক প্লেনেট হ'ব। আৰু সূৰ্য দেৱতা ৰাশি সিংহ ৰাশিও মংগল দেৱতা কাৰক প্লেনেট হ'ব, কাৰক লগ্ন হ'ব। আৰু লগতে চন্দ্ৰ দেৱতা ৰাশি কৰ্কট ৰাশি মংগলৰ কাৰণে কাৰক হ'ব। কিন্তু কিছু কথাত আমি জানিব লাগিব যে মংগল দেৱতা যিহেতু সেই ৰাশিটোত মিচ হয়, কেতিয়াবা কেতিয়াবা তাত নকাৰাত্মক ৰিজাল্ট কিছুমান দেখা পোৱা যায়। আনহাতে মংগল দেৱতা কিছুমান এনেকুৱা ৰাশি আছে যিটো ৰাশিত মংগল দেৱতা অকাৰক হয়। ঠিক আছে, যেনে শুক্ৰ ৰাশি, বৃষ ৰাশি আৰু তুলা ৰাশি, শনি দেৱতাৰ কুম্ভ ৰাশি, ঠিক আছে, আৰু বুধ দেৱতাৰ মিথুন আৰু কন্যা ৰাশি। যিহেতু মকৰ ৰাশিত মংগল দেৱতা উচ্চ হয়, তো ইয়াতে কেতিয়াবা কেতিয়াবা মকৰ ৰাশিৰ মংগল দেৱতাই ভাল পৰিণাম দিয়া দেখা পোৱা যায়। ঠিক আছে, তো এই বস্তুবিলাক তাৰতম্যবিলাক আমি ভালকৈ বুজি ল'বলৈ চেষ্টা কৰিব লাগিব। আহক তেনেহ'লে আমি বুজোঁ যে মংগল যদি কোনো এখন কুণ্ডলীৰ কাৰণে নিৰ্বলী হয়, নিৰ্বলী পৰিসংখ্যা আমি বুজি পালোঁ যে নিৰ্বলী হ'লে কি, যদি কাৰক হৈ নিৰ্বলী হয় তেনেহ'লে কুণ্ডলীখনক আমি মংগল দেৱতাক বল দিব লাগিব, আৰু যদি অকাৰক হৈ নিৰ্বলী হয় তেনেহ'লে মংগল দেৱতাৰ আমি বিধি বিধানবিলাক প্ৰতিকাৰৰ বহুত বেলেগ হ'ব। সেইকাৰণে আপোনালোকে কোনো জ্যোতিষীৰ কাষত যেতিয়া যাব, জ্যোতিষীজনৰ লগত পৰামৰ্শ লৈ ল'ব যে মংগল দেৱতাৰ যিটো লগ্ন অধিপতি, মংগল দেৱতা প্ৰতিকাৰ কৰাৰ সময়ত লগ্ন অধিপতিটো চাই ল'ব। লগ্ন অধিপতি মিত্ৰ লগ্ন অধিপতি হ'লনে শত্ৰু লগ্ন অধিপতি হয়। যদি মিত্ৰ লগ্ন অধিপতি হয় তেনেহ'লে তাৰ প্ৰতিকাৰ আমি বহুত বেলেগকৈ কৰিব লাগিব, আৰু শত্ৰু লগ্ন অধিপতি হ'লে তাত আমি খুব বেছি বেলেগকৈ প্ৰতিকাৰ কৰিব লাগিব। চাপ'জ মংগল দেৱতা নিজৰ লগ্ন অধিপতি নিজেই হয়, ঠিক আছে, আৰু কিন্তু মংগল দেৱতা নিৰ্বলী অৱস্থাত আছে, যেনে কেনেকৈ নিৰ্বলী হ'ব, হয়তো সৰবৰ্গত তেওঁৰ বল কম হ'ব, বা তেওঁ শ্বৰ্ট বলত তেওঁৰ বল কম হ'ব, বা সূৰ্য দেৱতাৰ লগত যদি অস্ত গুচি যায়, ঠিক আছে, বা কোনো পাপী গ্ৰহৰ লগত যদি থাকে, বা কিছুমান জ্যোতিৰ লগতো যদি থাকে, পাপী গ্ৰহ দৃষ্টি আদিও যদি থাকে তেনেহ'লে মংগল দেৱতাই কেতিয়াবা ৰিজাল্ট দিয়াৰ কাৰণে কেপাচিটি নাথাকে। তাৰ উপৰিও এটা হ'ল কি, যে ডিগ্ৰী অংশবিলাকো আমি চাব লাগিব। মংগলৰ যদি ডিগ্ৰী কম হয় বা লাগাতকৈ বেছি হয় তথাপিও মংগল দেৱতা কেপেবল নহয় ৰিজাল্ট দিয়াৰ কাৰণে, তেতিয়া কি কৰিব লাগিব, মংগল দেৱতা যিহেতু লগ্নৰ মিত্ৰ হয়, লগ্নৰ অধিপতি নিজে হয়, তেনেহ'লে মংগল দেৱতাক আমি বল দিব লাগিব। কেনেকৈ, ৰত্নৰ মাধ্যমেৰে বল দিব লাগিব। মংগল দেৱতাৰ ৰত্ন যিটো আমি ৰক্ত প্ৰবাল বুলি কওঁ, ঠিক আছে, ৰক্ত প্ৰবাল পৰিধান কৰিলে জাতক বা জাতিকাই যথেষ্টখিনি বল পাব। আৰু চাব যে মংগল দেৱতাৰ ৰক্ত প্ৰবাল এটা জৈৱিক হয়, যেনে আপোনাৰ কেলছিয়াম কাৰ্বনেট হয়, এইটো পিন্ধি থাকিলে বহুত বছৰ পিছত কি হয়, 2-3-4-5 বছৰ পিছত ই শুকাই যায়, শুকাই সৰু হৈ যায়, তাত ভয় কৰিবলগীয়া একো নাথাকে,
শুকাই সৰু হৈ যায় তেতিয়া আপোনালোকে ৰিপ্লেচ কৰিব লাগিব। কাৰণ কিয়, এটা জৈৱিক পদাৰ্থৰ পৰা বনোৱা হয়, সাগৰৰ তলত মুংগা গছ যিটো থাকে তাৰ পৰা প্ৰবাল গছৰ পৰা ৰক্ত প্ৰবাল বনোৱা হয়। আৰু যদি মংগল দেৱতা কুণ্ডলীখনৰ কাৰণে অকাৰক গ্ৰহ, ঠিক আছে, লগ্নৰ মিত্ৰ নহয়, আৰু মংগল দেৱতাক ইয়াতে কি কৰিব লাগিব তেতিয়াহ'লে, সম্পূৰ্ণ দান দক্ষিণাৰ দ্বাৰা বা মংগল শান্তি পূজাৰ দ্বাৰা, যজ্ঞৰ দ্বাৰা, মন্ত্ৰ বীজ মন্ত্ৰ উচ্চাৰণৰ দ্বাৰা মংগলৰ, আৰু যদি আমি 43 দিন নন ষ্টপ যদি মচুৰ দালি দান কৰোঁ বা মা বগলাক প্ৰসন্ন কৰোঁ বা হনুমান বাবাক প্ৰসন্ন কৰোঁ বা শিৱ বাবাক যদি আমি ৰক্ত ফুল ৰঙা ফুল দি তাৰ ওপৰত যদি পানীৰে যদি অভিষেক কৰোঁ তেনেহ'লে মংগল দেৱতা বহুতখিনি পৰিমাণে শান্ত হোৱা দেখা পোৱা যায়। এটা প্ৰশ্ন কিছুমান আহে যে মংগল দেৱতা কাৰক প্লেনেট, কিন্তু 6-8-12 আছে বা মংগল দেৱতা নিচ অৱস্থাত আছে, তেনেস্থলত যদি ৰত্ন পৰিধান কৰিব পৰা যায় নে নাযায়? চাওক, তেনেস্থলত ৰত্ন পৰিধান কৰিব পৰা যায় যদিহে মংগল দেৱতা কুণ্ডলীখনৰ কাৰণে কাৰক গ্ৰহ হয় বা লগ্নৰ মিত্ৰ হয়, ঠিক আছে। তেতিয়া দুস্থানত থাকিলেও মংগল দেৱতাই এটা দুস্থানৰ প্ৰভাৱবিলাক দূৰ কৰিব, ঠিক আছে, সিমান দুস্থান কৰিব নিদিয়ে। আৰু যদি নিচ অৱস্থাটো থাকে, মংগল দেৱতা যদিও নিচ হয় যিহেতু কুণ্ডলীখনৰ কাৰণে কাৰক প্লেনেট, নিচ হোৱা স্বত্বেও কিছুমান ভাল গুণ মংগলৰ তাত থাকি যায়, তেতিয়া তেনে অৱস্থাটো কিছুমান কণ্ডিশ্যনত ৰক্ত প্ৰবাল পৰিধান কৰিব পৰা যায়। আৰু এটা বস্তু মনত ৰাখিব, সূৰ্যৰ লগত যদি যিকোনো গ্ৰহ যদি অস্ত হৈ যায়, কাৰণ ৰাহু কেতুটো সূৰ্যৰ লগত অস্ত নহয়, সূৰ্যই বাকী গোটেই শুভাগ্ৰহক অস্ত কৰিব পাৰে, যদি অস্ত হৈ যায়, অস্তৰ খাতিৰত ভালেই হওক বা বেয়া হওক, কাৰকে হওক বা অকাৰকে হওক, যিকোনো গ্ৰহৰ ৰত্ন পৰিধান কৰিব পৰা যায়। ঠিক তেনেকৈ কোনো গ্ৰহ যদি লগ্নৰ মিত্ৰ নহয়, ঠিক আছে, আৰু কুণ্ডলীখনৰ কাৰণে অকাৰক গ্ৰহ হয় বা মাৰক গ্ৰহ হয়, তেনেহ'লে দুস্থানত যদি মংগল দেৱতা প্লেচমেণ্ট হয় তেনেহ'লে আকৌ বেছি বহুত বেছি ৰিজাল্ট বেয়া কৰি দিয়ে যেতিয়া মংগলৰ দফা অন্তৰ্দফা পৰে। আৰু অকাৰক গ্ৰহ যেতিয়া নিচ হ'ব কুণ্ডলীখনৰ কাৰণে জাতক বা জাতিকাৰ, যেতিয়াই মংগলৰ দফা অন্তৰ্দফা পৰিব জাতকে তাৰ পৰা জাতক বা জাতিকাৰ প্ৰব্লেম পাব, তেতিয়া আপোনালোকে কি কৰিব লাগিব, মংগল দেৱতাৰ সম্পূৰ্ণ শান্তি বিধান, ঠিক আছে, সম্পূৰ্ণ শান্তি কৰিব লাগিব হোম যজ্ঞ আদিৰ দ্বাৰা, ৰুদ্ৰাভিষেক আদিৰ দ্বাৰা বা মংগলৰ বীজ মন্ত্ৰ বা আদিৰ দ্বাৰা মংগল দেৱতাক শান্ত কৰিব লাগিব। কাৰণ কিয়, মংগলৰ দশা যিহেতু দীঘলীয়া 7 বছৰীয়া দশা, বহুত সহজ নহয় সেইটো পাৰ হৈ যোৱা, ঠিক আছে, আৰু তাৰ মাজতো চাব, আৰু কিছুমান পাপী গ্ৰহৰ লগত যদি জুতি বান্ধি থাকে, মংগল এনেই দুস্থানত আছে তাৰপিছত পাপী গ্ৰহৰ লগত জুতি বান্ধি আছে বা নিজ অৱস্থাত আছে, তেনে অৱস্থাত অলপ চিন্তনীয় বিষয় হৈ পৰে। আৰু ইয়াতে মাংগলিক দোষৰ কিছুমান কথা কৈ দিওঁ। মংগলে মাংগলিক দোষ ক্ৰিয়েট কৰে, ঠিক আছে, যেতিয়া মংগল 6 নম্বৰ, ক্ষমা কৰিব, যেতিয়া মংগল 12 নম্বৰ, 1 নম্বৰ, 4 নম্বৰ, 7 নম্বৰ, 8 নম্বৰ ভাৱত যেতিয়া মংগল আপোনাৰ জন্মকালীন গোচৰ কৰি থাকে, তেতিয়াহ'লে মংগলক মাংগলিক দোষ বুলি কোৱা হয়। কিন্তু ইয়াতে মাংগলিক দোষৰ ক্ষেত্ৰত খণ্ডনৰো বহুত নিয়ম আছে, মই অলৰেডি মংগলৰ বিষয়ে ভিডিঅ' বনাই থৈ দিছোঁ, আৰু তাৰ ওপৰত আপোনালোকৰ জানাৰ কাৰণে কওঁ যে আমাৰ অসমীয়া ছোৱালীত মাংগলিক দোষৰ প্ৰভাৱ ইমান নপৰে, কাৰণ কিয়, আমাৰ অসমীয়া ছোৱালীৰ কাৰণে তুলনী বিয়াৰ ব্যৱধান আছে, আৰু বাকী বেলেগৰ কাৰণে তুলনী বিয়াৰ যিহেতু ব্যৱধানটো নাই, সেইকাৰণে তেওঁলোকে মাংগলিক দোষটো খণ্ডন কৰা দৰকাৰ হয়। কিন্তু যদি আপোনাৰ মংগল দেৱতা যদি কেন্দ্ৰত থাকে, ঠিক আছে, মংগল দেৱতা যদি লগ্নত থাকে, 4th হাউচত থাকে, 7th হাউচত যদি থাকে, কাৰণ কিয় তাত মাংগলিক হয়, আৰু মংগল দেৱতা যদি নিজৰ ৰাশি হয়, ইয়াতে ৰোচক নামৰ এটা মঞ্চ মহাপুৰুষ যুগৰ সৃষ্টি কৰে। এই ৰোচক পঞ্চ মহাপুৰুষ যুগটো জাতকৰ কাৰণে ভাল, ইয়াতে কোনো ধৰণৰ মাংগলিক দোষ খণ্ডন কৰিব নালাগে। আৰু লগতে যদি বৃহস্পতিৰ যদি দৃষ্টি থাকে বা বৃহস্পতিৰ যদি জ্যোতি মংগলৰ ওপৰত লগত থাকে, তেনেহ'লেও মাংগলিক দোষৰ খণ্ডন হৈ যায়, ইয়াতে মাংগলিক দোষক এক্সট্ৰাকৈ খণ্ডন কৰিব নালাগে, ঠিক আছে। সেইকাৰণে মংগল যিহেতু এটা ফিৰচিয়াছ প্লেনেট হয়, মংগলৰ ৰিজাল্ট দিয়াৰ তৎক্ষণিকভাৱে ৰিজাল্ট যিহেতু দিয়ে মংগল দেৱতাই, সেইকাৰণে মংগলৰ প্ৰতিকাৰ কৰাৰ সময়ত যিকোনো ক্ষেত্ৰত অলপ ভাবি চিন্তি কৰা দৰকাৰ হয়। কিন্তু যিহেতু আমি এই বিষয়ে যথেষ্টখিনি অধ্যয়ন কৰিছোঁ, যথেষ্ট ৰিচাৰ্চ আদি কৰিছোঁ, তাত দেখা পাইছোঁ যে মংগলৰ ৰত্ন বেলেগ গ্ৰহৰ ৰত্নত কৰি অলপমান কম ক্ষতিকাৰক হয়, ঠিক আছে, মংগলৰ ক্ষতিৰ পৰিমাণটো কম, যেনেকৈ চন্দ্ৰদেৱতাৰ ৰত্নৰ ক্ষতিৰ পৰিমাণটো অলপ কম থাকে, ঠিক মংগলৰো ক্ষতিৰ পৰিমাণটো কম হয়, তো এইটো আমি ৰিচাৰ্চৰ দ্বাৰা পাইছোঁ।
ঠিক আছে, সেইকাৰণে মনত ৰাখিব মংগলৰ যেতিয়া প্ৰতিকাৰ কৰিম তেতিয়া আমি চাই ল'ম যে মংগল দেৱতা কুণ্ডলীখনৰ কাৰণে কাৰক গ্ৰহ নে অকাৰক গ্ৰহ। আৰু যদি আপোনালোকে কাৰক বা অকাৰক নাজানে তেনেহ'লে যিজন জ্যোতিষীক আপোনালোকে পৰামৰ্শ লৈছে তেওঁ সুধি ল'ব যে মংগল দেৱতা কাৰক গ্ৰহ নে আপোনাৰ কুণ্ডলীৰ কাৰণে অকাৰক গ্ৰহ। সেইমতে যদি আপোনালোকে প্ৰতিকাৰ কৰে তেনেহ'লে যথেষ্টখিনি ভাল পৰিণাম পাব। মংগলৰ কিছুমান মন্ত্ৰ আছে, এনেও আপোনালোকে মাতিব পাৰে। যদি দেখা পাইছে ক'ৰবাত বাধা বিঘিনি আদি আহিছে তেনেহ'লে ওম ক্ৰাং ক্ৰিং ক্ৰাং চা হোমায় নমঃ এই মন্ত্ৰটো আপোনালোকে উচ্চাৰণ 108 বাৰ কৰিব পাৰে। কৰিলে ইয়াৰ পৰা যথেষ্টখিনি ভাল পৰিণাম পোৱা আমি দেখা পাইছোঁ। তাৰ মাজতো মংগলৰ যিকোনো মন্ত্ৰ আপোনালোকে মাতিব পাৰে। শক্তি পূজা আদি কৰিলে মংগল দেৱতাৰ ৰুদ্ৰ ৰূপ শান্ত হোৱা দেখা পোৱা যায়। মা বগলা পূজা কৰিলে, হনুমান বাবা পূজা কৰিলে যথেষ্টখিনি নিগেটিভ মংগলেও পজিটিভ ৰিজাল্ট দিয়াৰ কাৰণে বাধ্য হৈ যায়। কিন্তু মনত ৰাখিব আপোনালোকক যে মংগলে কেতিয়া ৰিজাল্ট দিব, যেতিয়া মংগলৰ দশা অন্তৰ্দশা পৰিব সেইখিনি বুজি ল'ব। কাৰণ কিয়, এনেইতো চব সময়তেতো মংগল বেয়া হৈ নাথাকে আৰু সকলো সময়তে মানুহৰ জীৱনটো বেয়া হৈ নাথাকে। অলপমান দুখৰ পৰিমাণ বেছি হ'ব পাৰে কিন্তু সুখো তাৰ মাজত থাকে। সেইকাৰণে যেতিয়া প্ৰতিকাৰ কৰিব সেই গ্ৰহটোৰ বিষয়ে জানি শুনি ভালকৈ যেতিয়া প্ৰতিকাৰ কৰিব তাৰ পৰা আপোনালোকে 100% সুফল পাব। তো আজি আমি মংগল গ্ৰহৰ বিষয়ে জানিলোঁ। অহা ভিডিঅ'ত আমি আৰু অন্য গ্ৰহৰ বিষয়ে জানিম। তেনেকৈ আপোনালোকৰ সন্মুখত নতুন নতুন ভিডিঅ' লৈ আহি থাকিম। যদি মোৰ ভিডিঅ' চাই ভাল লাগে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।